গুড মৰ্ণিং বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভাল আকৌ ফালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো একদম সুন্দৰকৈ আছোঁ এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ আমাৰ যে মই কৈছিলোঁ আপোনালোকক মাজতে ফুলজোপাৰ কথা এয়া চাওক ভাটৌ ফুল বুলি কোৱা হয় এতিয়া আপোনালোকে ক'বচোন আপোনালোকৰ ফালে কি বুলি কয় এয়া আপোনালোকৰ দিনটো যে শুভ হওক একদম ফুলৰ দৰে ফুলাম হৈ উঠক এয়া চাওক কি ধুনীয়াকৈ ফুলিছে আৰু আজি এটা বস্তু দেখাম বুলি ভাবিছোঁ আপোনালোকক আগতে তেনেকুৱা বস্তু মই অনাও নাইকিয়া বাৰু অকণমান মুকলি শাকলি কৰি দিলোঁ এইফালে দেখা পাইছেনে আজি আপোনালোকক মই দেখাম ওৱান টু থ্ৰী ৰ'ব দেই এনেকৈ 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 আছোঁ এইটো কেনেকুৱা লাগিছে কওকচোন অকণমান জুম কৰি দেখাওঁ এইটো কেনেকুৱা লাগিছে কওক এইটো এবাৰ মই ইউটিউবৰ পইচাই আনিছোঁ আৰু কোনটো ইউটিউব গম পাইছেনে মোৰ কল্পনা হিন্দী ব্লগ বুলি যোনটো চেনেল আছে সেইটোৰ পৰা এবাৰ প্ৰথম আৰু এইটো লৈছোঁ এয়া চাওক এইটো লৈছোঁ আৰু এটা বস্তু লৈছোঁ সেইটো আপোনালোকক দেখাম কেনেকুৱা লাগিছে ক'ব আৰু দেই এইটো মানে চিনস্বৰূপে লৈ থৈছোঁ আৰু এইটো আকৌ অকণ আগৰ পৰা দেখাই দিছোঁ এইটো চাওক আৰু ধুনীয়াকৈ ভিতৰত থোৱাৰ পিছত আপোনালোকক দেখাম আৰু এটা বস্তু লৈছোঁ এইটো এইটো বহুত ডাঙৰ কিন্তু আপোনালোকে হয়তো সৰু দেখা পাইছে এইটো বহুত ডাঙৰ দেখাই দিছোঁ এইফালে একদম কিমান ডাঙৰ চাওক এইটো আৰু এটা লৈছোঁ এইটো কিয় লৈছোঁ গম পাইছেনে এইবিলাক দেখা পাইছেনে কিমান গাল আছে বাৰু কাপোৰ কানি ষ্টকত এইটোত থ'ব লাগিব এতিয়া ৰ'ব দেই এইটোত থ'ব লাগিব আৰু ইয়াৰে এতিয়া একদম থেপা থেপি হৈ আছে গোটেই ঘৰ অৱস্থা নাইকিয়া হৈ আছে আৰু এইখিনি এতিয়া ল'ৰা এজন আনি পেলাই ল'ৰা এজনেই নহ'ব তিনি চাৰিজনমান লাগিব এইটো ভিতৰলৈ নিব লাগিব তাৰ আগতে মোৰ ভিতৰত যোনটো মানে সেইটো ঘৰতে বনাইছিলোঁ মই সেইটো বাহিৰলৈ উলিয়াব লাগিব অকণমান বেয়া হৈছে মানে সেইকাৰণে ভাবিছোঁ বেয়া বস্তুবিলাক ভিতৰত থ'ব নালাগে কিন্তু সেইটো বহুত পুৰণা মোৰ বহুত মৰমৰ তথাপিতো সেইটো থ'ম আৰু এটুকুৰ জেগা ঢেঁকীশালখন অকণমান সুন্দৰকৈ সজাইছোঁ আপোনালোকে দেখা পাব বাৰু একদম বিহু সময়তহে দেখাম আৰু সেইকাৰণে সেইখিনি জেগাতে এইটো থ'ম বুলি ভাবিছোঁ আৰু প্ৰাইচটো কিমানমান হ'ব আপোনালোকে ক'বচোন এই প্ৰাইচটো কিমানমান হ'ব এই চব লগ কৰি থোৱা হৈ আছে এইকোচা চাবি কোচা এইবাৰ প্ৰথম এনেকৈ লৈছোঁ ইউটিউবৰ পইচাৰে বস্তু কাৰণ ইউটিউবৰ কাৰণ কি জানেনে ৰ'ব এনেকৈ লৈছোঁ কাৰণ কি জানেনে আগতে ইউটিউবৰ পইচা যেতিয়া পাওঁ যিমানখিনি পাওঁ তাতকৈ সৰহখিনি পইচা মই বেলেগক সহায় কৰোঁতে যায় গতিকে সহায় কৰি মই এনেকুৱা ঠগন খাইছোঁ আৰু সেয়েহে ভাবিছোঁ নাই লোকৰ কাৰণে মানে বেলেগৰ কাৰণে ইমান চিন্তা কৰক কি নিজৰ কাৰণেও কিবা এটা কৰিব লাগে যাতে মোৰোতো সময় যায় বা মোৰ তেলৰ খৰচ গাড়ীখনৰ বহুতখিনি আছে বাৰু কথা তথাপিতো মই ভাবিছোঁ নাই এবাৰ এইবাৰ মানে নিজৰ কাৰণে কিবা এটা কৰোঁ সেইকাৰণে এইটো আনিলোঁ বাকী সহায় এনেকুৱা ধৰণৰ মানুহক কৰোঁ চকুৰ আগত যেতিয়া দেখা পাওঁ অসহায় একদম চকুৰ আগত যেতিয়া দেখা পাওঁ তেওঁলোককহে সহায় কৰোঁ বহুতে কৈ থাকে মা আমুক হৈছে মাত আমুক হৈছে পইচা কেইটামান দিব পাৰিব নেকি কিন্তু সেইটো ক্ষেত্ৰত মই তেনেকৈ দিব নোৱাৰোঁ একদম ক্লিয়াৰকৈ কৈছোঁ আগতে তেনেকৈ দি দি এনেকুৱা ডাঙৰ বিপদ হ'ল সেই বিপদৰ সময়ত মাত এষাৰ দিয়া মানুহক কোনো নোলালে ইমানেই ডাঙৰ বিপদ হ'ল কিন্তু এতিয়া মই সেয়েহে ভাবিছোঁ সদায় নিজক লৈ চিন্তা কৰিব লাগে নিজক লৈ অকণমান নিজৰ কথা ভাবিব লাগে বিশেষকৈ বেলেগে কি খাব বেলেগে কি পিন্ধিব মুখৰ আগত যেতিয়া পাম সেইটো বেলেগ কথা কিন্তু সেইটোক লৈ ইমান চিন্তা নকৰোঁ বাকী থকা জীৱনটো সুন্দৰকৈ নিজে কেনেকৈ উপভোগ কৰিব পাৰোঁ সেইটোহে মেইন কথা বুলি ভাবিছোঁ এতিয়া কিয় কৈছোঁ সেইটো পাছত ক'ম বাৰু আৰু এই বস্তুকেইটা যেতিয়া ভিতৰত নিম আৰু মোৰ ৰুমতো একদম এনেকুৱাকৈ ভৰ্তি হৈ আছে বস্তু অঁ দহ হাজাৰখন দেখালেই নেকি বাৰু দেখা পাইছ দহজাৰখনে হেৰি নকৰিব মানে বহি দিছোঁ অকণমান দেই মানে মোৰ ৰুমতো ইমান ডাল কাপোৰ আছে সেইকাৰণে ভাবিছোঁ ইয়াত ষ্টকত ৰখাব লাগিব আৰু লাহে লাহে ঘৰৰ পৰা বেচি থাকিম আৰু কাপোৰ এতিয়া বিহু বুলি চাৰি পাঁচজনমান ঘৰৰ পৰাই বেচিলোঁ আৰু আৰু এতিয়া মই আপোনালোকক কথা এটা কওঁ আমাৰ ন মাটি চাৰিআলি ন মাটি চাৰিআলিতে এনেকুৱা ডাঙৰ কিছুমান ঘটনা হৈ থাকে আপোনালোকক মই সিদিনা কৈছিলোঁ যে এক্সিডেণ্ট হৈছে বুলি তাৰপিছতে সেই দুয়োজন ঢুকালে আৰু আপোনালোকে বিশ্বাসেই নকৰিব যে আমাৰ ন মাটি চাৰিআলিটোত লগতে আমাৰ স্কুলখন এতিয়ালৈকে স্পীড ব্ৰেকাৰ নাই কিন্তু আৰু কালি যিহেতুকে আমাৰ প্ৰতিবাদ হৈছে ইয়াত প্ৰতিবাদ কৰিছে প্ৰতিদিন টাইমৰ সাংবাদিকসকল আহিছে আৰু ইয়াত আমি প্ৰতিবাদ কৰিছোঁ যদি পাৰোঁ অকণমান মই ভিডিঅ'টো লগাই দিম বাৰু অকণমান কৰি থৈছিলোঁ প্ৰতিবাদ কৰিছোঁ আৰু আজি ডি চিৰ ওচৰত যাব আবেদন দাখিল কৰিবগৈ কাৰণ আমাৰ ইয়াত স্পীড ব্ৰেকাৰৰ বহুতেই প্ৰয়োজন এতিয়ালৈকে আপোনালোকে চাব এতিয়ালৈকে চৈধ্যজন চৈধ্যজন লোক আমাৰ এই ন মাটি চাৰিআলিত মানে একদম স্পট ডেট আমাৰ চকুৰ আগত চৈধ্যজন চাওক সেইকাৰণে আমি কি কৰিছোঁ সেই যোনজন যুৱক আৰু যোনগৰাকী মহিলা আমাৰ ইয়াত সিনা ঢুকাই গ'ল তেওঁলোকৰ আদ্যশ্ৰাদ্ধ আমাৰ ইয়াতে আমি ঘাৰ মানে আঠাইছ তাৰিখে শুক্ৰবাৰলৈ আমি ইয়াতে পতাৰ মানে আমি হেৰি কৰিছোঁ আৰু মনস্থ কৰিছোঁ আমি পাতিম বুলি মানে ইয়াতে আমি ভাবিছোঁ এতিয়া আৰু হৈ গৈছে বাৰু পতাটোতো হ'বই শুক্ৰবাৰলৈ আঠাইছ মাৰ্চৰ দিনা আমাৰ ন মাটি চাৰিআলিত তেওঁলোকৰ হৈ পেলাই আমি ইয়াতে নাম প্ৰসংগ কৰিম আৰু যোনসকলে মোক চিনি পায় অকণমান আহিব আৰু ন মোৰ ভিডিঅ' যোনসকলে চাই ওচৰ চুবুৰীয়াসকলৰ কথা কৈছোঁ ওচৰৰ কথা কৈছোঁ আৰু আপোনালোক আহিব ইয়াতে আমি সকলো একত্ৰিত হ'ম তেওঁলোকৰ আত্মাৰ চিৰশান্তি লাভ কৰক যিসকল ঢুকাইছে আমাৰ ন মাটিৰ চাৰিআলিটোত বিশেষকৈ বহুত ভয় হৈছে আজি মই যাওঁ সেইফালেদি মোৰ মানুহজন যায় মোৰ ল'ৰা ছোৱালী আমাৰ গাঁৱৰ সকলো অহা যোৱা কৰে সেইটো ৰাস্তাত আৰু স্পীড ব্ৰেকাৰৰ বহুতেই প্ৰয়োজন বহুতেই প্ৰয়োজন আগতেই দিব লাগিছিলে কিন্তু আমি আগতে ইয়াত আবেদন দাখিল কৰিছিলোঁ যদিও আমাৰ কোনো মানে ব্যৱস্থা নল'লে সেইকাৰণে কালি প্ৰতিবাদ কাৰ্যসূচী ইয়াত অব্যাহত আছিলে বহুত সময় লাগে তাৰপাছতে সেয়াহে এতিয়া আজি সকলোখিনি যাব নগাঁও আৰু দিব তাৰপাছতে বাৰু আপোনালোকক দেখাম বাৰু কি হয় কি নহয় সেইটো জনাম কিন্তু এই আমাৰ চাৰিআলিটোত যেতিয়াৰ পৰা আহিছোঁ এতিয়া বিশেষকৈ এতিয়া ইমানেই হ'বলৈ ধৰিছে ইমানেই হ'বলৈ ধৰিছে চৈধ্যজন থিতাতে নিহত চৈধ্যজন সেইকাৰণে বহুত মানে দুখ লগা কথা আৰু আপোনালোককো কৈছোঁ সদায় চাই বাচি ইফালে সিফালে ৰাস্তাৰ সদায় পাৰ হওঁতে দুইটা ছাইডে ধুনীয়াকৈ চাই ল'ব লাগে তাৰপাছত পাৰ হ'ব লাগে কালি অকণমানত আকৌ হোৱা নাই অকণমানত কালি বাছি গৈছে ট্ৰেক্টৰ আৰু আমাৰ চাৰিচকীয়া গাড়ীৰ ভিতৰত কালিও তেনেকুৱা ধৰণৰ ঘটনা গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল মই সুন্দৰকৈ এইখিনি ঠিক ঠাক কৰি লওঁ আৰু গাটো ভাল পাইছোঁ বাৰু দেই ঠিক ঠাক কৰি মেলি লওঁ তাৰপিছতে আপোনালোকক লগ পাম আৰু আছে কথা আপোনালোকৰ লগত আৰু বিশেষ কি ক'ম ইউটিউবৰ পইচাই যে এই আলমাৰীটো কিনিছোঁ শ্ব'কেছ বুলি কৈছোঁ আৰু ইউটিউবৰ পইচা কল্পনা হিন্দী ব্লগৰ যোনটো মোৰ নতুন চেনেল এতিয়া দহ হাজাৰ ছাবস্ক্ৰাইবাৰ হৈছে সেইটোৰ পৰা আৰ্নিং হোৱা পইচাই মই এই শ্ব'কেছটো কিনিছোঁ আৰু বাকী আগৰটোৰ পৰা মই তেনেকৈ কিনিবলগীয়া আপোনাই সহায় কৰিছোঁ কৰিছোঁ কিবা কিবি এটা ডাঙৰ কুকাৰ লৈছিলোঁ কি কি কৰিছোঁ কৈ দিওঁ ন এইফালে লাষ্ট কৰিবলগীয়া কিয় কথা ভিডিঅ' বনাইছোঁ দুপইচা পাইছিলোঁ বেলেগকো সহায় কৰিছোঁ আৰু নিজৰ কাৰণেও কিবা এটা লৈছোঁ সেইটো কথা একো নাই যোনসকলে ভিডিঅ' ক্ৰিয়েটৰ বহুতে কৈ থাকে আমি পইচাৰ কাৰণে কৰা নাই পইচা পালে ফ্ৰীতে পইচা পালে কোনে নল'ব বাৰু ঠিক তেনেকুৱা মোৰো আৰু এতিয়া এতিয়া সেইটো বস্তু ল'লোঁ এই বাকচকেইটা লৈছোঁ গোটেইকেইটা মিলি পেলাই কিমান পইচা গৈছে আপোনালোকেতো জানেই মই ভাবিছোঁ এই যোনটো তলৰ বাকচটো যোনটো তলৰ বাকচ এইটো ছেভেন থাউজেণ্ড লৈছে তলৰ বাকচটোত আৰু ওপৰটোত আঢ়ৈ হেজাৰ লৈছে এইটোত সৰুটোত তলৰটোতকৈ মানে ওপৰতো বহুত সৰু এইটোত কিন্তু আঢ়ৈ হেজাৰ লৈছে তলৰটো তলৰটোত সাত হেজাৰ এইটোত আঢ়ৈ হেজাৰ আৰু শ্ব'কেছটোত কিমান লৈছে সেইটো মই নকওঁ যিহেতুকে সেইটো মোৰ ইউটিউবৰ পইচা আৰু এইটোতো আছে কেইটামান ইউটিউবৰ পইচা এইখিনিতো আছে তথাপিতো ইয়াত কিবা এটাহে মাত্ৰ যোগ দিছোঁ আৰু কিবা এটা পইচাহে যোগ দিছোঁ সেয়াই আপোনালোকক ক'লোঁ কাৰণ প্ৰত্যেকটো কথা যেতিয়া আপোনালোকক কওঁ আপোনালোকেও মোক সোধে মই ইউটিউবৰ পৰা আপুনি কিমানকৈ পায় পে'মেণ্ট সেইটোতো আমি ক'ব নোৱাৰোঁ ন ভিউজৰ লগত কথা আৰু ডেইলি ভিডিঅ' দিয়ে থাকোঁ সেইকাৰণে আপোনালোকক মই মোৰ মনৰ কথাখিনি ক'লোঁ ইয়াত লোক ঢাক ক'বলগীয়া একো নাই আৰু বহুতে কৈ আছিলে আমাৰ যিটো এতিয়া শিল্পী সমাজৰ মাজত আমাৰ বিভাজনৰ সৃষ্টি হৈছে তৰ্ক বিতৰ্কত লিপ্ত হৈ আছে এটা কথাই মই কওঁ সঁচা কথা কোৱা মানুহৰ আজিকালি সতটো বেছি আৰু সঁচা কথা ক'লে মানুহে জেলত ভৰায় থানালৈ নিয়ে থানাত সকলোখিনি মানে কি বুলি ক'ম শিল্পী কাক কয় প্ৰথমতে মই তেওঁলোকক কৈছোঁ যোনসকলে প্ৰতিবাদ কৰি আছে শিল্পী কাক কয় শিল্পীৰ যিটো শব্দ গানৰ যিটো শব্দ সেই যোনসকলে তাত প্ৰতিবাদ একাংশৰ কথা কৈছোঁ একাংশ শিল্পীয়ে যিবিলাক গান গাইছে সেইবিলাক আমি বয়োজ্যেষ্ঠসকলৰ লগত ল'ৰা ছোৱালীৰ লগত আমি শুনিব নোৱাৰোঁ গতিকে শিল্পী বুলি কোৱাৰ আগতে নিজকে এবাৰ প্ৰশ্ন কৰাটো উচিত আৰু ঋতু কলিতাৰ কথা কৈছোঁ ঋতু কলিতাৰ যিখিনি ভাষ্য তেওঁ ভুল কৰিছে ভুল নকৰা নহয় তেওঁ সকলোকে ক'ব নালাগিছিলে একাংশ বুলি ক'ব লাগে একাংশৰ শিল্পী একাংশ শিল্পী সমাজৰ কাৰণে আজি এনেকুৱাখিনি হৈছে আৰু তাৰ উদাহৰণ ময়ো দিব পাৰিম যিহেতুকে ইয়াত আমাৰ ন মাটি চাৰিআলিত আমাৰ সোণালী জয়ন্তী যোৱাটো বৰ্ষতে হৈ যাব লাগে কিন্তু আমাৰ কিবা এটা বিসংগতিৰ কাৰণে পাতিব নোৱাৰিলে যোৱা বছৰ সেই সোণালী জয়ন্তীতে তাৰ আগৰ তিনি চাৰি বছৰৰ আগত যেতিয়া মোৰ এজন চিনাকী গায়ক আছিলে আৰু সেই চিনাকী গায়কজনক মই কি কৰিছিলোঁ আমাৰ ন মাটিলৈ মাতিছিলোঁ আৰু তেওঁ মানে মোৰ খাতিৰতে তেওঁ ইয়ালৈ আহিলে তাৰপিছতে ল'ৰাখিনি বহুতখিনি জোৰ মোৰ লগতে মানে বৌ আপুনি কমাওকচোন কিবা এটা কমাওকচোন বহুত দুখ লাগে মানে পইচা তেওঁলোকে কেনেকৈ কেনেকৈ মানে কালেকশ্যন কৰিছে সেইটো মই জানো তাৰপিছতে মোক ক'লে বোলে বৌ আপুনি তেওঁক ক'বচোন ইমানখিনি পইচা দিলে হ'বনে তাৰপিছত মই ক'লি হ'ব দেই বোলো তই আৰু এনেকৈ ইমানখিনি পইচা মই তই মইকে মাতো তই ইমানখিনি পইচা ল'বি আৰু দে হ'ব দে তেতিয়া দিনতে তেতিয়া দিনতে ছেভেণ্টি থাউজেণ্ড এতিয়াৰ পৰা বহুত বছৰ আগৰ কথা নাছিলোঁ তেতিয়া দিনতে সত্তৰ হেজাৰ আৰু মানে কি এহেজাৰ কমাই দিলেও কি নল'ব তোৰ কাৰণেহে এইটো লৈছোঁ কিন্তু দেই কমাই দিলে নহ'ব মানে তেনেকুৱা মানে এটা ডিমাণ্ড নিজৰ বিহুখন নিজৰ বিহুখন পাতিবলৈ যদি ইমানেই ডিমাণ্ড কৰিবলগীয়া হয় ন ইমানেই যদি ডিমাণ্ড কৰিবলগীয়া হয় তেনেহ'লে আমাৰ বিহুৰ মাদকতাটোৱে নাথাকিব বিক্ৰী যোৱাৰ নিচিনা হৈছে বিকি যোৱাৰ নিচিনা হৈছে গতিকে ঋতু কলিতাৰ ভাষ্যক ছ'চিয়েল মিডিয়াত তেওঁ অকণমান তেনেকুৱা কথা ক'ব নালাগিছিলে সেইটো হয় কিন্তু তেওঁ কোৱা সকলোখিনি কথাই মানে প্ৰায়খিনি কথাই তেওঁ সঁচা কথাই কৈছে আৰু উজনি নামনিৰ কথা কিছুমান যেতিয়া কৈছে মই চাইছোঁ বাৰু সেই বডকাছটোত কিন্তু এটা কথাই উজনি নামনি ছোৱালীৰ কথা কওঁতে একাংশহে হয় আজিকালি আমাৰ বোৱাৰীসকল যেনেকৈ উদাহৰণ দিছোঁ বোৱাৰীসকল যেনেকৈ সন্তান এৰি থৈ পেলাই বেলেগলৈ পলাই যায় তেতিয়া এগৰাকী বোৱাৰী পলাই গ'লে সকলো বোৱাৰীয়ে বদনাম হয় ঠিক তেনেকৈ এজন বা দুজন শিল্পীৰ কাৰণে গোটেই শিল্পী সমাজখন বেয়া হ'ব নোৱাৰে আৰু এগৰাকী দুগৰাকী বোৱাৰীৰ কাৰণে গোটেই বোৱাৰীসকল বেয়া হ'ব নোৱাৰে আৰু সেইটোকেহে আপোনালোকক কৈছোঁ আৰু ঋতু কলিতাই যিখিনি ভাষ্য দিছে সেই ভাষ্যত ক'ৰবাত নহয় ক'ৰবাত এটা দুটাহে কথা মিছা হ'ব পাৰে কিন্তু সেই কথাখিনি যে কৈছে সেই উজনি নামনি ছোৱালীৰ কথা যেতিয়া কৈছিলে কৈছোঁ আৰু মই তেতিয়া মানে তেওঁ ক'ব লাগিছিলে যে সকলো ছোৱালী তেনেকুৱা নহয় বহুতে তেনেকৈ থাকি পেলাই ঘৰখন চলাই আছে নিজৰ শালীনতা ৰাখি পেলাই কিন্তু তাৰ ভিতৰতে কিছুমানে তেনেকুৱা কৰিছে কিন্তু সেয়ে কিছুমানৰ ক্ষেত্ৰত তেনেকুৱা হৈছে যদিও সকলোকে তেনেকৈ সাঙুৰিব নালাগে তেওঁ সেইটো আচলতে ভুল কথা কৈছে আৰু শিল্পী বুলি কোৱাৰ লগে লগে শিল্পী সমাজত শিল্পী আমাৰ অসমখনত মাত্ৰ এশজনেই আছে নেকি বা নাইণ্টি থ্ৰী নে নাইণ্টি ফাইভ বুলি কৈছিলে আমাৰ শিল্পী আমাৰ এশজনেই আছে নেকি গোটেইখিনি শিল্পী অহা নাই নব্বৈ জন শিল্পী ওলাই অহা মানে গোটেই শিল্পী সমাজখন ওলাই অহা নাইকিয়া ইয়াতো সকলো শিল্পী বুলি ক'লে ভুল হ'ব সকলো শিল্পী আচলতে মেইন শিল্পীসকল ওলাই অহা নাইকিয়া মই ইমানেই ক'লোঁ শিল্পী বুলি কোৱাৰ লগে লগে শিল্পী নব্বৈ জন এশজন নাই আমাৰ অসমত বহুত শিল্পী আছে বিশেষকৈ নৱপ্ৰজন্ম যিসকল শিল্পী ওলাইছে তেওঁলোকৰ যিসমূহ একাংশৰ শিল্পী নৱপ্ৰজন্মৰ যিসকল একাংশ শিল্পী ওলাইছে তেওঁলোকৰ যিখিনি মানে শব্দ দানৰ সেই তেওঁলোকে নিজকে লাজ পাব লাগে আচলতে বেয়া পাব লাগে আমি শিল্পী আমাৰ শিল্পীসকলক এনেকৈ ক'ব আমাক কিয় এনেকৈ ক'ব আচলতে তেওঁলোকে কি কৰিছে তেওঁলোকে নিজে এবাৰ নিজে প্ৰশ্ন কৰিছেনে সেইখিনিয়ে কথা বাকী কি ক'ম আহি আছোঁ বাৰু অকণমান দেৰিকৈ এতিয়া ঠিক ঠাক কৰি লওঁগৈ ল'ৰা তিনিজনমানক মাতিছোঁ আলমাৰীটো ভিতৰলৈ নিব লাগিব নহয় তাৰপিছত সজাই পৰাই ধুনীয়াকৈ আপোনালোকক মোৰ ৰংটো আজি দেখাম দেই আৰু মিস্ত্ৰীও লাগি আছে গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আজিলৈ আহিছোঁ অকণমান দেৰিকৈ সকলোকে লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে সকলো ভালে কুশলে থাকিব বিহুৰ প্ৰস্তুতি কেনেকুৱা চলিছে কমেণ্ট কৰি জনাব এতিয়া বাই বাই